চন্দ্ৰপৃষ্ঠত শুই পৰিল ৰভাৰ প্ৰজ্ঞান। কিন্তু কিয়, কেতিয়া সাৰ পাব প্ৰজ্ঞানে? চন্দ্ৰপৃষ্ঠৰ পৰৱৰ্তী সূৰ্যোদয়ৰ সময়তহে পুনৰ সাৰ পাব ৰভাৰ প্ৰজ্ঞানে। চন্দ্ৰযান তিনিৰ এই মহাকাশ অভিযানৰ ৰভাৰ প্ৰজ্ঞানে সমাপন কৰিলে নিজৰ দায়িত্ব। অৱশেষত নিজ কৰ্তব্য সামৰি শুই পৰিল ৰভাৰ প্ৰজ্ঞান, কাৰণ এতিয়া বন্ধ কৰি দিয়া হৈছে APXS আৰু LIBS পেলোজ, আৰু লেণ্ডাৰে পৃথিৱীলৈ প্ৰেৰণ কৰিব দুয়োটা পেলোজৰ তথ্য, আৰু সেইবাবে সম্প্ৰতি শ্লিপ মোডত ৰখা হৈছে ৰভাৰ প্ৰজ্ঞানক। পুনৰ চন্দ্ৰপৃষ্ঠত সূৰ্যোদয়ৰ পাছত এক্টিভ মোড কৰা হ'ব ৰভাৰ প্ৰজ্ঞানক। সূৰ্যৰ অবিহনে কাৰ্যক্ষম হৈ নাথাকিব ৰভাৰ প্ৰজ্ঞান। পুনৰ 19 দিনৰ পাছত নিজৰ কাম কৰিব ৰভাৰ প্ৰজ্ঞানে। সূৰ্যৰ অবিহনে চন্দ্ৰত নিশাৰ তাপমাত্ৰা 200 ডিগ্ৰী চেলচিয়াছলৈ নামে, যাৰ বাবে শ্লিপ মোডত নথলে চন্দ্ৰপৃষ্ঠৰ তাপমাত্ৰাত চলাচল কৰিব নোৱাৰে প্ৰজ্ঞানে। আকৌ পুনৰ 22 ছেপ্টেম্বৰত সূৰ্যোদয়ৰ লগে লগেই কাম আৰম্ভ কৰিব প্ৰজ্ঞানে, আৰু লেণ্ডিং পইণ্ট শিৱশক্তিত সম্পূৰ্ণ 11 দিন অতিবাহিত কৰাৰ পাছত কালিৰ দিনটোত শুই পৰিল ৰভাৰ প্ৰজ্ঞান। পুনৰ 22 ছেপ্টেম্বৰত সূৰ্যোদয়ৰ লগে লগেই কাম আৰম্ভ কৰিব প্ৰজ্ঞানে। নিউজ ডেস্ক, এনিটাইম 24। চন্দ্ৰপৃষ্ঠত শুই পৰিল ৰভাৰ প্ৰজ্ঞান। কিন্তু কিয়, কেতিয়া সাৰ পাব প্ৰজ্ঞানে? চন্দ্ৰপৃষ্ঠৰ পৰৱৰ্তী সূৰ্যোদয়ৰ সময়তহে পুনৰ সাৰ পাব ৰভাৰ প্ৰজ্ঞানে। চন্দ্ৰযান তিনিৰ এই মহাকাশ অভিযানৰ ৰভাৰ প্ৰজ্ঞানে সমাপন কৰিলে নিজৰ দায়িত্ব। অৱশেষত নিজ কৰ্তব্য সামৰি শুই পৰিল ৰভাৰ প্ৰজ্ঞান, কাৰণ এতিয়া বন্ধ কৰি দিয়া হৈছে APXS আৰু LIBS পেলোজ, আৰু লেণ্ডাৰে পৃথিৱীলৈ প্ৰেৰণ কৰিব দুয়োটা পেলোজৰ তথ্য, আৰু সেইবাবে সম্প্ৰতি শ্লিপ মোডত ৰখা হৈছে ৰভাৰ প্ৰজ্ঞানক। পুনৰ চন্দ্ৰপৃষ্ঠত সূৰ্যোদয়ৰ পাছত এক্টিভ মোড কৰা হ'ব ৰভাৰ প্ৰজ্ঞানক। সূৰ্যৰ অবিহনে কাৰ্যক্ষম হৈ নাথাকিব ৰভাৰ প্ৰজ্ঞান। পুনৰ 19 দিনৰ পাছত নিজৰ কাম কৰিব ৰভাৰ প্ৰজ্ঞানে। সূৰ্যৰ অবিহনে চন্দ্ৰত নিশাৰ তাপমাত্ৰা 200 ডিগ্ৰী চেলচিয়াছলৈ নামে, যাৰ বাবে শ্লিপ মোডত নথলে চন্দ্ৰপৃষ্ঠৰ তাপমাত্ৰাত চলাচল কৰিব নোৱাৰে প্ৰজ্ঞানে। আকৌ পুনৰ 22 ছেপ্টেম্বৰত সূৰ্যোদয়ৰ লগে লগেই কাম আৰম্ভ কৰিব প্ৰজ্ঞানে, আৰু লেণ্ডিং পইণ্ট শিৱশক্তিত সম্পূৰ্ণ 11 দিন অতিবাহিত কৰাৰ পাছত কালিৰ দিনটোত শুই পৰিল ৰভাৰ প্ৰজ্ঞান। পুনৰ 22 ছেপ্টেম্বৰত সূৰ্যোদয়ৰ লগে লগেই কাম আৰম্ভ কৰিব প্ৰজ্ঞানে। নিউজ ডেস্ক, এনিটাইম 24। চন্দ্ৰপৃষ্ঠত শুই পৰিল ৰভাৰ প্ৰজ্ঞান। কিন্তু কিয়, কেতিয়া সাৰ পাব প্ৰজ্ঞানে? চন্দ্ৰপৃষ্ঠৰ পৰৱৰ্তী সূৰ্যোদয়ৰ সময়তহে পুনৰ সাৰ পাব ৰভাৰ প্ৰজ্ঞানে। চন্দ্ৰযান তিনিৰ এই মহাকাশ অভিযানৰ ৰভাৰ প্ৰজ্ঞানে সমাপন কৰিলে নিজৰ দায়িত্ব। অৱশেষত নিজ কৰ্তব্য সামৰি শুই পৰিল ৰভাৰ প্ৰজ্ঞান, কাৰণ এতিয়া বন্ধ কৰি দিয়া হৈছে APXS আৰু LIBS পেলোজ, আৰু লেণ্ডাৰে পৃথিৱীলৈ প্ৰেৰণ কৰিব দুয়োটা পেলোজৰ তথ্য, আৰু সেইবাবে সম্প্ৰতি শ্লিপ মোডত ৰখা হৈছে ৰভাৰ প্ৰজ্ঞানক। পুনৰ চন্দ্ৰপৃষ্ঠত সূৰ্যোদয়ৰ পাছত এক্টিভ মোড কৰা হ'ব ৰভাৰ প্ৰজ্ঞানক। সূৰ্যৰ অবিহনে কাৰ্যক্ষম হৈ নাথাকিব ৰভাৰ প্ৰজ্ঞান। পুনৰ 19 দিনৰ পাছত নিজৰ কাম কৰিব ৰভাৰ প্ৰজ্ঞানে। সূৰ্যৰ অবিহনে চন্দ্ৰত নিশাৰ তাপমাত্ৰা 200 ডিগ্ৰী চেলচিয়াছলৈ নামে, যাৰ বাবে শ্লিপ মোডত নথলে চন্দ্ৰপৃষ্ঠৰ তাপমাত্ৰাত চলাচল কৰিব নোৱাৰে প্ৰজ্ঞানে। আকৌ পুনৰ 22 ছেপ্টেম্বৰত সূৰ্যোদয়ৰ লগে লগেই কাম আৰম্ভ কৰিব প্ৰজ্ঞানে, আৰু লেণ্ডিং পইণ্ট শিৱশক্তিত সম্পূৰ্ণ 11 দিন অতিবাহিত কৰাৰ পাছত কালিৰ দিনটোত শুই পৰিল ৰভাৰ প্ৰজ্ঞান। পুনৰ 22 ছেপ্টেম্বৰত সূৰ্যোদয়ৰ লগে লগেই কাম আৰম্ভ কৰিব প্ৰজ্ঞানে। নিউজ ডেস্ক, এনিটাইম 24। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়।
পিছে সমস্যা কথা কবলৈ গলে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচে কাষত, আপোনাৰ কাষত ভেলিচিমোবিস, য'ত থাকিব স্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচে কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।